প্ৰথমতে সকলোকে মই নমস্কাৰ জনাইছোঁ। আজি মই আপোনালোকৰ আগত বনাইছোঁ বিলাহী আৰু গাজৰৰ চুপ। এই চুপবিধ খাবলৈ অকণমান মিঠা হয়। আশা কৰোঁ আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পাব। আৰু আপোনালোকক এটা অনুৰোধ, ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে সম্পূৰ্ণৰূপে চাব। তেতিয়ালৈকে আহকচোন এই বিলাহী আৰু গাজৰৰ চুপ বনাবলৈ আমি আৰম্ভ কৰোঁ। বিলাহীৰ চুপ বনাবৰ বাবে প্ৰথমতে প্ৰেছাৰ কুকাৰ এটা লৈ তাত মই আধা চামুচ তেল দিছোঁ আৰু অকণমান মই বাটাৰ দি দিছোঁ। এতিয়া অকণমান ভালদৰে গৰম হ'বলৈ দিব। তেল আৰু বাটাৰ গৰম হৈ গৈছে। এতিয়া মই এখিলা তেজপাত দি দিছোঁ আৰু কেইটামান মই জালুক দিছোঁ আৰু দুটা মই বিলাহী লৈছোঁ আৰু এটা গাজৰ লৈছোঁ। এতিয়া খুব সামান্য পৰিমাণৰ নিমখ দিছোঁ। মই আধা চামুচতকৈ কম নিমখ দিছোঁ আৰু এগিলাচ পানী দিছোঁ। এতিয়া মই কুকাৰটো 3টা হুইচেল মাৰিবলৈ দিম। এতিয়া প্ৰেছাৰ কুকাৰত সিজাই লোৱাৰ পিছত এইদৰে মই এটা বাতিত কাঢ়ি লৈছোঁ আৰু ঠাণ্ডা হ'বলৈ দিম। তাৰপিছত মই এটা মিক্সিত ইয়াৰ এটা পেষ্ট বনাই ল'ম। এতিয়া এই বিলাহী আৰু গাজৰখিনি ঠাণ্ডা হৈ গৈছে। এতিয়া মই এটা মিক্সি বাতিত অলপ অলপকৈ লৈ ইয়াৰ এটা পিউৰি বনাই ল'ম আৰু এই তেজপাতখিলা মই আঁতৰাই দিম। এইদৰে অলপ অলপ কৰি মই ইয়াৰ এটা পিউৰি বনাই ল'ম। এতিয়া মই এই পিউৰিখিনি এটা বাতিত এখন চাকনিৰ সহায়ত চেকি ল'ম। এইদৰে ভালদৰে চেকি ল'ব। এতিয়া এখন কেৰাহীত এই পিউৰিখিনি লৈ আৰু পিউৰিখিনি খুব ভালকৈ উতল আহিবলৈ দিব। এতিয়া মই উতল অহালৈকে ঢাকোন মাৰি থৈ দিছোঁ। এতিয়া এইদৰে পিউৰিখিনি খুব ভালকৈ উতল আহিছে। এতিয়া ইয়াত মই এচামুচ চেনি দি দিম। এতিয়া মই এচামুচ চেনি দি দিছোঁ। এইদৰে 6-7 মিনিটমান এইদৰে উতলিবলৈ দিব, যাতে চুপখিনি অকণমান ডাঠ হৈ পৰে। বিলাহীৰ চুপ এইদৰে বনাই এবাৰ চাবচোন। খাবলৈ খুব ভাল লগা হয় আৰু সকলোৱে বনোৱা ধৰণে মই বনোৱা নাই। মই অকণমান বেলেগ ধৰণে বনাইছোঁ। আশা কৰোঁ আপোনালোকে ভাল পাব। যদি ভাল পায় তেনেহ'লে মোৰ ভিডিঅ'বিলাক লাইক কৰিব, লগতে শ্বেয়াৰো কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইবো কৰিব। ধন্যবাদ।